খানাটো মাছ এইটো কি মাছ হয় ৰৌ মাছ অ আজি মাছটো কি আৰি মাছ আছে ৰৌ মাছ আছে মাছৰ চৰচৰি আৰু টেঙামৰা আঞ্জা আছে পটল আছিলে এইটো মাছৰ কণী আছিলে এই মই কেমেৰাত ধৰিব পৰা নাই কাৰণ পলাশ আজি ডিব্ৰুগড়লৈ যাবগৈ তো সেইকাৰণে খাই আছে এতিয়া বহুত ধুনীয়া মাছৰ তৰকাৰী বনাইছে তাৰ লগত আছে টেঙামৰা দালি আছে হাই মানে আমি ক্ৰিছমাছ ট্ৰী সজাম মানে স্ক্ৰুকেইটা ক'ত গ'ল হা স্ক্ৰুকেইটা তিনিটা স্ক্ৰু যে আছিলে বাহিৰত থৈ দিয়া আছিলে যে লৈ আগে যাচোন আৰু লাইটকেইটা এইকেইটা মই ইউকেৰ পৰা লৈ আহিছিলোঁ বাকীকেইটাতো বাৰু এক্সপ্ৰেছ ট্ৰীৰ লগতে আহিছে এইকেইটা লগাম মানে মাতটো মোৰ অৱস্থা কাহিল মোৰ চৰ্দি হৈ আছে দেখাচোন তই কেনেকৈ লগাও ৱাও এনেও আমি তাতে বহি ল'ব লাগে তোৰ যোগাৰ টেকনিকটো কি কৰ লাইটাৰ নাই কাৰণে কেমেৰাটো অহাৰ লগে লগে আমাৰ কিছুমান মানুহে কথাটো একেবাৰে মুখৰ পৰা নোলোৱা হৈ যায় ঐ নহ'লে আকৌ কমেণ্টত ক'ব প্ৰিয়মে মিছখাবাক নামাতে কথা নাপাতে নাচায় বুলি ক'ব কিন্তু দেই এইটো বেলেগ যোগাৰ টেকনিক কনচেনট্ৰেট নি যোগাৰ টেকনিকটো বেয়া নহয় কিন্তু ये तेरा मेरा रिश्ता किसी ने बनाया है ना মোৰ নাকটো যে বন্ধ বন্ধ গাব পৰা নাই তই গাঁৱত গাইছিলি নহয় গাওঁ গাচোন লাজ কৰিব নালাগে গাচোন oh idal lumayo मुझे ये तेरा मेरा रिश्ता किसी ने दुटा है ना कि तो गाना गाऊं ये तेरा मेरा रिश्ता खुदा ने बनाया है ना কথা ইয়াৰ আৰু মাজত কিবা আছিলে নি বাৰু মই বুজি পোৱা নাই তই লগাইছিলি নি মই লগাইছিলো সেইটো তেনেকৈ লগাইছিলো নাই আৰু স্ক্ৰুকেইটা ইয়াত লাগিব ইয়াত কিবা আছে মানে চাওঁ ইয়াত স্ক্ৰু আছে ইয়াত স্ক্ৰু নাই মই বুজি পালোঁ এইটো তই কিবা এটা গণ্ডগোল অঁ নাই কৰা গণ্ডগোল একো গণ্ডগোল কৰা নাই মই তেন্তে এটা বস্তু নাহিলে নেকি এইটো দেখিছ নাই ইয়াত তিনিটা যে আছে যে সেই তিনিটা ইয়াত লাগিব হা লাষ্টত তিনিটা লাগিব তো ইয়াতহে লাগিব এজনী মানে ন ন ন এজনী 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 ইয়াত সোমাই যাব এজনী এজনী ইয়াত সোমাব এজনী ইয়াত কিন্তু নুসুমাইছিলে সেইজনী ইয়াত এইটো হেৰিটো সৰুকৈ দিছে চাইছোঁ কি আৰু এইটো পাৰিবি নাই এজনী মই বহুত ট্ৰাই কৰিলোঁ নাইচ মই নোৱাৰিলোঁ একচুৱেলি চেপত ভৰাব লাগিব এজনী এনেকৈ কৰি পেলাই এইকেইটা নটকেইটা মেলিবলৈ লাগিব এইকেইটা এইটো লগাই লওঁ ऐसे क्यों अच्छा लगता है गाँव मेरी गाँव
Thank you. कुछ भी एकदम किस लम्हे ऐसे से थोड़ा सा प्यार हुआ है थोड़ा है बाकी तो गाले मुख वाला बना পাইছা নে হৈ গ'ল আমাৰ এক্সপ্ৰেছ ট্ৰী মানে ট্ৰীটো ছেট কৰিলোঁ এতিয়া আমি ইয়াত ডেক'ৰেশ্যন কৰিম আৰু तो मैं দিব লাগিব Jingle bell, jingle all the way, jingle all the way. কি কৰি আছা কি কৰি আছা এইটো কৰি আছো নাইচ এইটো কৰি আছো ধুনীয়া এইকেইটা কি আছে এইকেইটা এইকেইটা মৰ্টন আছে আৰু এইকেইটাতো মই লৈ আহিছিলোঁ আৰু এইকেইটা ষ্টাৰ আৰু এইকেইটা ষ্টাৰ হয় এইটোতো জিলিমিলি এইটো মৰ্টন টফি লাইট আছে তাৰপৰা Santa. Santa.